অন্য এটা নতুন ভিডিওত লৈ স্বাগতম জানাইছো আপোনালোকক। এয়া চক চবজি বনাই আছে সুনীল ভাইয়, গাট্টা চবজি বেচনৰ। যদি আপোনালোকে মানে কেনেকৈ বনায় কি কথা জানিবলৈ হ'লে কমেণ্ট কৰিব। আজি মই এই ৰেচিপিটো টেষ্ট কৰিম, মানে এদিনো টেষ্ট কৰা নাই, আজি টেষ্ট কৰিম কেনেকুৱা লাগে খাই চাম। ভাল লাগিলে আপোনালোকক জনাম বাৰু। তাৰপিছত আমি গৈ আছো বজাৰ। ভিডিঅ'বিলাকত লাইক কমেণ্ট শ্বেয়াৰ কৰিব, তেতিয়া মানে নতুন নতুন ভিডিঅ'বিলাক বনাবলৈ সাহস হ'ব। নতুনকৈ চেনেল খুলিছোঁতো অকণমান লাজো লাগে, ছাপোৰ্ট কৰিব তেতিয়া, কমেণ্ট চমেণ্ট দিব তেতিয়া মানে সাহস হয় বনাবলৈ আৰু। ভিডিঅ'বিলাক ভাল লাগে মনটোতে, ভিউজটো আহিছে বাৰু অলপ চলপ নতুন চেনেল যদিও, কিন্তু ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰিব, নতুন নতুন ভিডিঅ'বোৰ পাই থাকিব। ওলাই আহি গ'লো বজাৰ। আমি টাউনেদি নাহিলোঁ, মানে টাউনেদি কি পুলিচ চুলিচ বহি থাকে যে, এই গাঁৱৰ মাজেদিয়ে গুচি আহিলোঁ তিনিআলি হৈ মানে বজাৰলৈ যাবলৈ। এইফালে ভালেই লাগে, খালি এতিয়া পুলিচৰ পৰা মানে অলপ দিগদাৰ হয় যে, সেইটো কাৰণে এইফালে গাঁৱেদি পলাই চুগৈ আহিবলগীয়া আছে। চাই থাকক মোৰ লগত আজি তিতাবৰ বজাৰ চব। আবে জলদি বল, কাল সুবে পানভেল নিকলনা। আপোনালোকক দেখাম কেনেকুৱা কি। এনেকুৱা পথাৰৰ মাজে মাজে গাঁৱলীয়া ৰাস্তাই অহা মজাই বেলেগ। একদম ঠাণ্ডা ঠাণ্ডা হাৱা দি আছে গৰমত, একদম ভাল লাগি গৈছে মানে মনটো। এইফালে এইখন এইফালে যাব লাগিব এতিয়া, এইটো বোৰ্ডখন দেখিছে না, এইফালে তিতাবৰ ষ্টেচন লিখিত, নৱালী ফালৰ পৰা আহিলে অলপ বেলেগ। ক্যাপসিকাম
कैप्सिकम ले लो के जी 120। পুরা গরম উঠিছে, গরম হেভি। কুলফি ওলা নাহিলে আজি কুলফি খাম বুলি আহিছিল, বিয়েরকে খাই দিম আৰু ন, খাব নেকি? কুলফি চুলফি নাহিলে বিয়েরকে খাব লাগিব আজি। গৈ আছো বলক ওয়াইন হাউস। সদায় নাখাওঁ মানে, সপ্তাহটোত এদিন আৰু খাব লাগে বোলে, স্বাস্থ্যৰ কাৰণে ভাল। বোলা বোলালৈ ভাত বিষাই গৈছে, এলা বিলাহী ল'লোঁ, পেপচিকাম ল'লোঁ। এয়া এম বজাৰ ওচৰ পালোঁ, ইয়ালৈ এদিন আহিম, এক্সপ্ল'ৰ কৰিম, দেখুৱাম আপোনালোকক বস্তুবিলাক। ভাল ভাল চোলা পেনে পায়, ডিছকাউণ্ট ভাল দিয়ে। বজাৰ নহয়, আমি খাবলৈ আহিছোঁ। বস্তু ললো মানে শুনা মূৰ্তিয়ে নহয়, ইমান গৰমত বজাৰ কৰিব নোৱাৰিলো। দাম বহুত বহুত দাম আছে, বহুত দাম। গৰম যেনেকুৱা বস্তু দামো তেনেকুৱা, ছেম কণ্ডিশ্যন।